মই জুবিনে কৈছো। তহত জাতি ধর্ম বর্ণ সম্প্রদায় লৈ মরি থাক, মোর কিন্তু একো নাই। মোর কোনো জাতি নাই, ধর্ম নাই, ভগবান নাই। মই মুক্ত, মই কাঞ্চন জঙ্ঘা। যি এডাল লঘুন আছিল তাকো কেতিয়াবাই ছিঙি পেলাইছো, বুজিলি? পৰিশ্ৰম কৰি কষ্টৰে উপাৰ্জন কৰা মানুহবোৰ আপোন হ'ব পাৰে। সিহঁত ঠেলাৱালা, ৰিক্সাৱালা, চব্জিৱালা, সিহঁতৰ মাজত মই হৃদয়ৰ স্বচ্ছতা বিচাৰি পাওঁ। পাপৰৰ দৰে ৰাজনীতি বিশ্বাস নকৰো, মই সমাজবাদহে বিশ্বাস কৰো। এতিয়া সময়ৰ মন্ত্ৰী MLA সব হাৰামজাদা, খাই বৈ সকলো নদগা হ'ল। মোৰ দৰে ক্ষীণমিন এটাও নাই। মনত ৰাখিবি, আমি ইচ্ছা কৰিলে চৰকাৰ সলাব পাৰো, জ্বলাবও পাৰো। প্ৰশ্ন বেয়া নাপাওঁ, কিন্তু উত্তৰ দিবলৈহে টান পাওঁ। যাৰ বাবে প্ৰথমেই গৰিমাক কৈছো, মোক প্ৰশ্ন নুসুধিবি। মই ইমানো গৰচীয়া হ'ব নোৱাৰো। বনৰী হয়, বনৰীয়া। অসহায় দুখ যন্ত্ৰণাৰ ভাষা কিন্তু বুজি পাওঁ। হ'ব পাৰে সিহঁত চৰাই কিংবা জীৱ জন্তু। গছ গছনি মোৰ খুবেই আপোন। সিহঁতেও পৃথিৱীৰ সুখ দুখ নিৰ্ধাৰণ কৰে। গছবোৰ যিমান ওখ হয়, মোৰ আয়ুস সিমান ওখ হয়। সিহঁতক সাৱটি পৃথিৱীৰ মৰম ভাল পোৱা হৃদয়ংগম কৰোঁ। য'ত গছ থাকিব লাগে তত কাটিছ, আৰু য'ত প্ৰয়োজন নাই তত ৰুইছ। আচলতে তহঁত কেৱল মানৱ জাতিৰে নহয়, পৃথিৱীৰ শত্ৰু। মই চিধা কথা কওঁ, কাকো ঘেণ্টা খাতিৰ নকৰো। দেখিছো কৌশলে শোষণ কৰাহঁত মস্ত নামি দামী। সিহঁত আকৌ মানৱতাৰ নাটকত অভিনয় কৰে, আৰু আমি অসমীয়াই হাত চাপৰি মাৰো। মোৰ ইচ্ছা অনিচ্ছাত কোনো ৰং নাই, চিধা বৰ্হি প্ৰকাশহে। তহঁতৰ ৰাজকীয় জীৱনৰ কূট কৌশল ঘৃণা কৰো, যাৰ বাবে মই তহঁতৰ ওচৰত অৱহেলাৰ পাত্ৰ। পিছে মনত ৰাখিবি, মই কিন্তু ময়ে। জনকি, তই নোহোৱাকৈ বহুত হল গান পাগলামি। তোৰ অনুপস্থিতিত বাৰুকৈ খুলি খুলি খায় মোৰ জীৱন। আৰুনো অকলে কিমান পপীয়া তৰা চাই থাকিম। এতিয়া পাখিতেই পাখি মেলি তোৰ সান্নিধ্য পোৱাৰ মন। আই কবি, মই আহি আছো। সাগৰ তলিত শুবৰ মন গৈছে। আমি অসমীয়াৰ আয়ুস ৰেখা ব্ৰহ্মপুত্ৰত উঠি বাঢ়ি যোৱাৰ হেঁপাহ জাগিছে। আই কবি, মই আহি আছো। সাগৰ তলিত শুবৰ মন গৈছে। আমি অসমীয়াৰ আয়ুস ৰেখা ব্ৰহ্মপুত্ৰত উঠি বাঢ়ি যোৱাৰ হেঁপাহ জাগিছে। ধন্যবাদ।